মৰমৰ একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ লগত মই আলোচনা কৰিম শিক্ষাৰ লগত জড়িত কেইটামান বিশেষ ধাৰণাৰ বিষয়ে। আহাচোন আমি এই ধাৰণাকেইটাৰ বিষয়ে অকণমান জানি লওঁ। প্ৰথমে আমি আলোচনা কৰিবলৈ লৈছোঁ যে শিক্ষাক এক দ্বিপাক্ষিক প্ৰক্ৰিয়া বুলি কোৱা হয়, অৰ্থাৎ এডুকেশ্যন ইজ কল বাইপোলাৰ প্ৰচেছ। এই কথাষাৰ ছাৰ জন আদামছে তেখেতৰ ইভলিউশ্যন অফ এডুকেশ্যনেল থিয়ৰি নামৰ পুথিখনত শিক্ষাক দ্বিপাক্ষিক বা দ্বিপক্ষীয় প্ৰক্ৰিয়া বুলি অভিহিত কৰিছে। তেখেতে শিক্ষাৰ প্ৰধান দুটা উপাদান বুলি অভিহিত কৰিছে। সেই উপাদানকেইটা হৈছে শিক্ষক আৰু শিক্ষাৰ্থী। শিক্ষক অবিহনেও শিক্ষাৰ্থীৰ কথা চিন্তা কৰিব নোৱাৰি, ঠিক তেনেধৰণে শিক্ষাৰ্থীৰ অবিহনেও শিক্ষকৰ কৰ্তব্য মূল্যহীন। ঠিক তেনেধৰণে ভাৰতবৰ্ষৰ যিবা উপনিষদৰ মতেও শিক্ষা প্ৰক্ৰিয়াক দ্বিপাক্ষিক প্ৰক্ৰিয়া বুলি অভিহিত কৰা হয়, য'ত শিক্ষকে ছাত্ৰক জ্ঞান প্ৰদান কৰে, আলোচনাৰ মাধ্যমেৰে দুয়োৰে মাজত সংযোগ সাধন হয়। সমগ্ৰ প্ৰক্ৰিয়াটোকেই কি হৈ থাকে, আমাৰ গোটেই সমগ্ৰ শিক্ষা প্ৰক্ৰিয়াটোত শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত ঘটা এটা সম্পৰ্কৰ মাধ্যমে বুলি অভিহিত কৰিছে। দ্বিতীয় এটা ধাৰণা হ'ল শিক্ষা এক ত্ৰিপাক্ষিক প্ৰক্ৰিয়া। প্ৰখ্যাত শিক্ষাবিদ জন ডিৰিয়ে শিক্ষাক ত্ৰিপক্ষীয় পদ্ধতি হিচাপে অভিহিত কৰিছে। তেখেতৰ মতে শিক্ষাৰ তিনিটা উপাদান আছে, সেইকেইটা হ'ল শিক্ষক, শিক্ষাৰ্থী আৰু সামাজিক পৰিৱেশ। শিক্ষা ব্যৱস্থাক ফলপ্ৰসূ কৰি তোলে শিক্ষক, শিক্ষাৰ্থী আৰু সামাজিক পৰিৱেশে। শিশুৱে সামাজিক পৰিৱেশতেই ডাঙৰ দীঘল হয়। শিক্ষকে শিক্ষাৰ্থীৰ আগ্ৰহ অভিৰুচি অনুযায়ী শিক্ষাৰ আঁচনি প্ৰস্তুত কৰিব লাগে, শিক্ষাদান প্ৰদান কৰিব লাগে বা শিক্ষা প্ৰদান কৰিব লাগে, উচিত মূল্যায়ন কৰিব লাগে। সামাজিক পৰিৱেশত যাতে শিক্ষাৰ্থীসকলে ভালধৰণে খাপ খুৱাই চলিব পাৰে তাৰ বাবে চেষ্টা কৰিব লাগে। একোখন সমাজে শিক্ষাৰ উদ্দেশ্য, শিক্ষা পদ্ধতি নিৰূপণ কৰে আৰু শিক্ষকে সমাজৰ প্ৰয়োজন অনুযায়ী শিক্ষাৰ্থীৰ আচৰণ সংশোধন কৰিবলৈ বিচাৰে। শিক্ষা সদায় সামাজিক প্ৰয়োজন পূৰাব পৰাকৈ প্ৰস্তুত কৰিব লাগে। এনে এক দৃষ্টিকোণৰ পৰাই শিক্ষাক ত্ৰিপাক্ষিক প্ৰক্ৰিয়া বুলি অভিহিত কৰা যায়। তৃতীয় এটা ধাৰণা হ'ল শিক্ষা এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া। শিক্ষাক আমাৰ সমগ্ৰ জীৱনটোতে আগুৰি থাকে বুলি ব্যাপক পৰিসৰৰ যি শিক্ষা অৰ্থ ইয়াক সূচোৱা হয়। ই শিক্ষা মানুহৰ জীৱনত কেতিয়াও অন্ত বা সমাপ্তি হৈ নপৰে। জন্মৰ মুহূৰ্তৰ পৰা মৃত্যুলৈকে ই এক অবিৰতভাৱে চলি থকা ক্ৰিয়া ব্যৱস্থা মাথো। আনুষ্ঠানিক শিক্ষাৰ এক আৰম্ভণি আৰু সমাপ্তিকাল থাকে, কিন্তু এই শিক্ষা ব্যৱস্থাৰ কোনো ধৰণৰ তেনেকুৱা নিৰ্দিষ্ট কি নাথাকে, সীমাবদ্ধতা নাথাকে। এনে শিক্ষাই আমাৰ অবিৰতভাৱে চলি থকা বিকাশ প্ৰক্ৰিয়াৰ যোগেদি আত্মসংশোধন, আত্মনৱীকৰণ আৰু আত্মবিকাশৰ পথ প্ৰশস্ত কৰে। শিক্ষা আমাৰ ব্যক্তিগত আৰু সামাজিক পৰ্যায়ত চলি থকা ক্ৰিয়া প্ৰচেষ্টা, যাৰ সহায়েৰে আমি বিকাশৰ ঊৰ্ধস্তৰলৈ ক্ৰমাগতভাৱে আগুৱাই যাব পাৰোঁ। কিন্তু ইয়াত শীৰ্ষবিন্দুত উপনীত হ'বগৈ নোৱাৰোঁ। এনেবোৰ কথাৰ গভীৰভাৱে অনুভৱ কৰিয়েই কোৱা হয় যে শিক্ষা এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া। ইয়াৰ পিছত আমি অন্য এটা ধাৰণা তোমালোকৰ আগত অৱগত কৰিব বিচাৰিছোঁ, সেইটো হ'ল শিক্ষা মানে হ'ল আচৰণ সংশোধন প্ৰক্ৰিয়া। শিক্ষাক মনোবিজ্ঞানৰ দৃষ্টিকোণৰ পৰা
মানুহৰ আচৰণৰ এক সংশোধন বা সংস্কাৰ সাধন ব্যৱস্থা স্বৰূপে জনা যায়। এজন লোকে জন্মৰ পিছত তেওঁ সহজাত জৈৱিক প্ৰৱণতা আদিৰ যোগেদি মৌলিক প্ৰতিক্ৰিয়া আৰু আচৰণ প্ৰদৰ্শন কৰে। এনে আচৰণ স্বাভাৱিকতেই হয় ৰুহ, অশোধিত আৰু পশু প্ৰবৃত্তিমূলক। এনে আচৰণে মানুহক তেওঁৰ পৰিৱেশৰ নতুন পৰিস্থিতিত সন্মুখীন হোৱাত আৰু তাৰ সমাধান কৰাত সহায় কৰিব নোৱাৰে। সেইবাবে আমাৰ দেহ মানসিক বিকাশৰ কালচোৱাত শিক্ষাৰ যোগেদি অশোধিত প্ৰবৃত্তিমূলক আচৰণসমূহৰ সংশোধন আৰু উন্নীতকৰণ কৰি তুলিব লাগে। শিক্ষাইহে মানুহৰ মনক নিজ জৈৱিক পৰ্যায়ৰ পৰা উন্নত কৰি মানৱতাৰ উচ্চ পৰ্যায়লৈ লৈ যোৱাৰ প্ৰেৰণা যোগাব পাৰে আৰু নতুন আশা আকাংক্ষাৰ মনত জাগ্ৰত কৰিব পাৰে। পঞ্চমতে আমি অন্য এটা বিষয়ৰ ওপৰত আলোচনা কৰিব বিচাৰিছোঁ, শিক্ষাক সমাজ পৰিৱৰ্তনৰ আহিলা স্বৰূপে ব্যৱহাৰ বা বিবেচিত কৰা হয়। এই দিশটোত আমি চালে দেখা পাম যে শিক্ষাই হৈছে সমাজৰ শক্তিশালী আহিলা যি সামাজিক পৰিৱৰ্তনৰ মুখ্য ভূমিকা ল'ব পাৰে। শিক্ষাই সামাজিক পৰিৱৰ্তনৰ ইচ্ছা মানুহৰ মনত যিমান সোনকালে জগাই তুলিব পাৰে অইন কোনো বস্তুৱে সেই ভূমিকা ল'ব নোৱাৰে। শিক্ষাৰ দ্বাৰা মানুহৰ মনত থকা কুসংস্কাৰ, কু অভ্যাস আদি গুচাব পাৰি, ফলস্বৰূপে সামাজিক উন্নতি আৰু প্ৰগতিৰ আশা কৰিব পাৰি। সেয়েহে শিক্ষাক সামাজিক পৰিৱৰ্তনৰ এক শক্তিশালী আহিলা হিচাপে গণ্য কৰা হয়। ঠিক তেনেধৰণে শিক্ষাক এক সমাযোজন প্ৰক্ৰিয়া বুলিও অভিহিত কৰা হয়। শিক্ষাই এনে এক প্ৰক্ৰিয়া, অৰ্থাৎ শিক্ষাই হৈছে এনে এটা প্ৰক্ৰিয়া যাৰ যোগেদি মানুহে তেওঁৰ নিজৰ পৰিৱেশৰ লগত সুস্থ সম্বন্ধ বা সমাযোজন স্থাপন কৰিব পাৰে। শিক্ষাক মানুহৰ জৈৱিক প্ৰৱণতা, প্ৰবৃত্তি আৰু প্ৰয়োজনসমূহ তাৰ জৈৱিক পৰ্যায়ৰ পৰা সংশোধন, সংস্কাৰ সাধন আৰু উন্নীতকৰণ কৰি তুলি পৰিৱেশৰ লগত সুস্থ সমাযোজন কৰাত সহায় কৰে। এজন শিক্ষিত লোকৰ এনে সমাযোজন ক্ষমতা এজন অশিক্ষিত লোকতকৈ স্বাভাৱিকতেই অধিক থাকে। সেইবাবে কোৱা হয় শিক্ষাক এক সমাযোজন প্ৰক্ৰিয়া। এনেধৰণে আজি আমি তোমালোকৰ লগত শিক্ষাৰ লগত জড়িত কেইটামান বিষয়বস্তুৰ বিষয়ে আলোচনা কৰিলোঁ। সেইকেইটা হ'ল শিক্ষা এক দ্বিপাক্ষিক প্ৰক্ৰিয়া, শিক্ষা এক ত্ৰিপাক্ষিক প্ৰক্ৰিয়া, শিক্ষা এক জীৱনব্যাপী চলা প্ৰক্ৰিয়া, শিক্ষা মানে হ'ল আচৰণ সংশোধন প্ৰক্ৰিয়া, সমাজৰ পৰিৱৰ্তন হিচাপে শিক্ষা, সমাযোজন প্ৰক্ৰিয়া হিচাপে শিক্ষা। এই দিশকেইটাৰ ওপৰত আলোচনা কৰিলোঁ। আশা কৰোঁ এই ভিডিঅ'টোৱে তোমালোকক যথেষ্ট পৰিমাণে সহায় কৰিব। যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা। সদৌশেষত সকলোলৈকে এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰি আজিৰ পাঠৰ মূল বিষয়বস্তু ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।